So, বহুত দিনৰ পাছত আজি ইয়াত ব্লগ বিকজ এ চেনেলটো নেজানো কি হৈছিল একো না আপলোড হৈছিল না কি এণ্ড অটোমেটিক সাবস্ক্রাইব হৈ আছিল দিছ চেনেলক সো মই কেতিয়াবাই কমপ্লেইন কৰিছিলোঁ অলমোষ্ট 7 মান্থৰ আগতে কমপ্লেইন কৰিছিলোঁ সো আজি সলিউশন পাইছোঁ কিবা হৈছিল টেকনিক্যাল ইস্যু ফাইনালি বহুত দিনৰ পাছত এডু চেনেলত ব্লগ বনাইছোঁ আই থিংক এডু চেনেল এতিয়ালৈকে ডেড হৈ গ'ল চাগে বাট চাওঁ এইটো ভিডিঅ' আপলোড কৰি কি হয় সো এইটো কেমেৰা পাওঁ শ্বট পাব আৰু ইয়াৰ পৰাও পাব এণ্ড এইটো কেমেৰা মই ইয়াত লগাম লাইক মোবাইলটো অৰ্ডাৰ কৰি মই এইটো ইয়াত লগাম সো ফাৰ্ষ্টত শ্বৰ্টটো চাই লৈছোঁ লাইক কেনেকুৱা এতিয়া বেক চাইডৰ পৰাতো ৰ'দ আহি আছে সো ভাল নহ'ব চাগে বাকী হেপী বিহু হ'বলৈ সবৰ দিন ভালেই গৈছে চাগে বহুত দিনৰ পাছত লগ পাইছোঁ এণ্ড মই এইটো চেনেলত ভিডিঅ' নবনোৱাৰ কাৰণে মই বেলেগ এটা চেনেল খুলিছোঁ উলিপ্ত ৰাজখোৱাৰ নামত সো তাতো গৈ চাব পাৰে ভিডিঅ' লাইক মই তাতেই আপলোড কৰিব লৈছোঁ অলমষ্ট 200 ছাবস্ক্ৰাইবাৰ হ'ব আৰু তাত গৈ চবেই ছাবস্ক্ৰাইব কৰিব পাৰিব যদি এইটো চেনেলত যদি মানে ঠিক নহয় দেন মই সেইটোতে আপলোড কৰি থাকিম এণ্ড ৰেগুলাৰ ভিডিঅ'জ আপলোড হয় তাত সো গাইজ ভিডিঅ' বেছি লম্বা নকৰোঁ এণ্ড মই ভাবিছোঁ কি ইয়াত ডিকেল লগাম আৰু পেইণ্ট কৰিম চাওঁ কোনটো পেইণ্ট কৰোঁ তোমালোকে কোৱা কোনটো পেইণ্ট কৰিম মই সেইটো চেনেলটো এইটো ভিডিঅ' বনাইছোঁ এণ্ড কৈছোঁ যে কোনটো পেইণ্ট কৰিম তোমালোকে কোৱা কোনটো পেইণ্ট কৰোঁ বা ডিকেল কৰোঁ বা ৰেপ কৰোঁ কোনোবা এটা কোৱা সো মই সেইটো কৰিম তোমালোকৰ চইচত মই বাইক বনাম সো ইনষ্টাগ্ৰামতো ক'ব পাৰা এণ্ড মোক ডাইৰেক্ট কমেণ্টতো ক'ব পাৰা বহুত দিন বাইকটো চোৱা নাই চাগে বাইকটো দেখাই দিওঁ 7 মান্থৰ পৰা মোৰ বাইকটো এনেকৈ আছে সো কি কি চেঞ্জ হ'ল মই এতিয়ালৈকে দেখাই দিয়া নাই সো এতিয়া দেখাই দিওঁ সো ফাৰ্ষ্ট অফ অল মই মাস্ক লগাইছিলোঁ মাস্ক আঁতৰালোঁ এইটো ব্লু কৰিলোঁ তল চাইডে ব্লু ৰিং লাইট তাৰপিছত টায়াৰ চেঞ্জ কৰাটো গম পাই চাগে তো ইমানে বাইকৰ ইমানে লুক এতিয়াও ছেক্সি সো ভিডিঅ' ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টছ কৰিব যাতে গম পাওঁ কি চেনেলটো ডেড হ'ল কি নাই নহ'লে যোনে যোনে আছে তো উদিত ৰাজখোৱা চেনেলত ছাবস্ক্ৰাইব কৰিব পাৰে সো বাই বাই ষ্টে ব্লেছড ৰাইড হাৰ্ড.